ভোলাগঞ্জৰ দক্ষিণ ৰায়পুৰৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এক লোমহৰ্ষক দুৰ্ঘটনা। বিয়া খাব আহি ট্ৰাকৰ খুন্দাত মৃত্যু এজন যুৱকৰ। যুৱকজনৰ নাম কমলেশ্বৰ ৰায়, পিতৃৰ নাম নগৰু ৰায়, ঘৰ গোলগঞ্জৰ খেকহিয়ালিত। জানিব পৰা মতে নিজৰ মাতৃৰ সৈতে গোলগঞ্জৰ দক্ষিণ ৰায়পুৰৰ নীলকান্ত ৰায়ৰ ছোৱালীৰ বিয়া খাবলৈ আহিছিল কমলেশ্বৰ ৰায়। 9:30 বিয়াঘৰত সকলোৱে ব্যস্ত থকাৰ সময়তে কমলেশ্বৰ ৰায়ে 17 নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হওঁতে AS-17C-6310 নম্বৰৰ ট্ৰাকখনে মহতিয়াই লৈ যায়। পিছত গোলগঞ্জ আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ আহত কমলেশ্বৰ ৰায় গোলগঞ্জ চিকিৎসালয়লৈ নিয়ে যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। গোলগঞ্জৰ পৰা আব্দুল মতেলেপৰ ৰিপৰ্ট, বৰলন নিউজ 18।